ভাল পালেই জানো পলাই যোৱাটো সলিউশন হয় এজনী ছোৱালী ভাল পোৱাটো একো ডাঙৰ কথা নহয় কাৰণ ভাল পাব পাৰে এজন ল'ৰাক সকলোৱে ভাল পায় ভাল পোৱাটো একো বেয়া কথা নহয় কিন্তু 20-25 বছৰে যিখন ঘৰত বসবাস কৰা যায় সেই মানুহখিনিক মিছা কথা কৈ পলাই যোৱাটো জানো সলিউশন হয় ভাল কথা হয়নে বাৰু ঘৰৰ মানুহৰ ওপৰত আমাৰ সকলোৰে অধিকাৰ আছে গতিকে আমাৰ জীৱনৰ প্ৰত্যেকটো কথাই ঘৰৰ মানুহৰ আগত ব্যক্ত বা প্ৰকাশ কৰাটো আমাৰ প্ৰয়োজন বা দৰকাৰ কাৰণ ঘৰৰ মানুহে আমাক বহুত কষ্টৰে ডাঙৰ দীঘল কৰে তুলি তালি ডাঙৰ দীঘল কৰে সকলো ল'ৰা ছোৱালীৰ জীৱনত মাক দেউতাকৰ অধিকাৰ আছে বা ছোৱালীজনীৰো মাক দেউতাকৰ ওপৰত অধিকাৰ আছে গোলাঘাটত যি ঘটনা সংঘটিত হৈছে আচলতে অতিকৈ দুখ লগা ছোৱালীজনীৰ লগতে মাক দেউতাকেও প্ৰাণ হেৰুৱাব লগা হ'ল এজন বেলেগ সম্প্ৰদায়ৰ ল'ৰাক ভাল পালে আৰু ভাল পাই পলাই গ'ল তাৰপিছত গম পালে যে বেলেগ সম্প্ৰদায়ৰ লোক কিন্তু তেওঁ এৰি থৈ নাহিল বিয়াৰ কেইবছৰমান পিছতেই হত্যাকাণ্ড সংঘটিত হ'ল ছোৱালীসকল আচলতে সজাগ হোৱাটো অত্যন্ত প্ৰয়োজন ভাল পোৱাটো বেয়া কথা নহয় কিন্তু ঘৰৰ মানুহক জনাই বা ভাল ল'ৰা এজন চাই ভাল পোৱাটোহে উচিত তো সেয়ে ভাবোঁ যদি আজি সেই গোলাঘাটৰ ছোৱালীজনী যদি মাক দেউতাকক কৈ কিনে বিয়া হ'লহেঁতেন বা ল'ৰাজনক ঘৰত নি ঘৰৰ মানুহৰ সৈতে চিনাকি কৰি কিনে বিয়াত বহিল হয় হয়তো আজি এনেকুৱা পৰিস্থিতি নহ'লহেঁতেন বা তেতিয়া তেওঁ গম পালেহেঁতেন তেওঁ যে বেলেগ সম্প্ৰদায়ৰ এজন লোক কাৰণ বেলেগ সম্প্ৰদায়ৰ লোকে বিয়া পাতাটো ইমান সহজভাৱে বিয়া পাতিব নোৱাৰে তো সেনেকৈ গম পোৱা গ'লহেঁতেন যি নহওক বাৰু ভাল পালে বিয়া হ'ল এতিয়া পৰিণতি কি হ'ল হত্যাকাণ্ড 3জনকৈ মানুহক হত্যা কৰিলে খুব বেয়া লাগিছে মনটো যি নহওক বাৰু কি হৈ আছে ৰাজ্যখনত সঁচাকৈ বেয়া লাগিছে মানুহ সঁচাকৈ নভবা নিশ্চিন্তাকৈ কামবিলাক কৰিবলৈ লৈছে সেয়ে মনটো বেয়া লাগিছে আজিৰ ব্লগটো মই এইদৰে আৰম্ভণি কৰিছোঁ আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে আছে কুশলে আছে ময়ো আছোঁ ভালে আজি ব্লগটো আৰম্ভণি কৰিছোঁ দিনটো কি কৰি আছোঁ শ্বেয়াৰ কৰি যাম বলক আজি ব্লগটো এইদৰে আৰম্ভণি কৰোঁ এতিয়া পাকঘৰলৈ আহিলোঁ আৰু পাকঘৰলৈ আহি কঁঠালকুটি কেইটামান এয়া দালিখিনি ধুই লৈ তাত দি দিছোঁ আলু দিছোঁ 2টা কাটি এয়া দালিখন প্ৰথমতে বইল কৰি লৈছোঁ তাৰপিছত তেলেনি দি দিছোঁ খুব ধুনীয়া হৈছে ৰাতিপুৱাৰ সাজটো এনেদৰে খোৱা যায় দালি আলু পিটিকা এইদৰে খাই মানুহজনে খুব ভাল পায় তো ইয়াৰ লগত বেঙেনা পিটিকাও বনাম আজি তো আজি ৰাতিপুৱাৰ সাজটো আমাৰ এইদৰে হ'ব আনফালে মই কাটিছোঁ এয়া পানীলাও দুপৰীয়াৰ কাৰণে ভাজিম এতিয়াতে কাটি ৰাখি দিছোঁ নহ'লে বহুত কাম আছে আৰু এয়া মানুহজনৰ কাৰণে দুপৰীয়াৰ আঞ্জা এয়া টিফিন ৰেডি কৰিছোঁ ভাতখিনি এইদৰে সাজি লৈছোঁ কাৰণ দুপৰীয়া আহিবলৈ সময় নাপায় ভাত খাবলৈ তো একেলগে ৰাতিপুৱাতে দি পঠাওঁ এয়া ভাত ৰেডি হৈছে আঞ্জাও দিছোঁ এইদৰে এয়া আঞ্জা ভৰাই দিলোঁ এইদৰে আৰু আনফালে দিছোঁ এয়া ভোট জলকীয়া আৰু নেমু ভোট জলকীয়া খাই খুবেই ভাল পায় সদায় লৈ আহে তো এইদৰে টিফিন ৰেডি কৰিলোঁ দুপৰীয়াৰ কাৰণে এয়া মানুহজনে যাবলৈ ওলালে ল'ৰাটো লগতে লাগি থাকে যিহেতু বেছি সময় দেউতাকক নাপায় এয়া তামোল পাণ দিলোঁ তামোল পাণ খাই খুবেই ভাল পায় এটা তামোল কাটি দিছোঁ গোটেইখিনিয়ে খালে অকণমান ৰাখি লৈছে অফিচত খাব তো তামোল আমাৰ ঘৰত লাগিবই কিনি আনে বহুত দামেৰে মানুহজনে তো এইদৰে যাবলৈ ওলালে ৰাতিপুৱাই আজি ল'ৰাটো লগতে লাগি আছে আৰু এয়া গাড়ীখনত উঠি ল'লে সদায়ে উঠে এইদৰে যিহেতু স্কুল নাই তো এইদৰে দেউতাকৰ লগত যিখিনি সময় পায় সেইখিনি সময় টাইম পাছ কৰি থাকে তো এইদৰে দেউতাক গ'ল অফিচলৈ আৰু মই গেটৰ দৰজাখন এইদৰে লগাই থলোঁ আনফালে এয়া গেটৰ দৰজা লগাই থাকোঁতে ফুলখিনি খুব ধুনীয়াকৈ ফুলি আছে দেখিলোঁ আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ তাৰে পিছতে এয়া ল'ৰাজনে টিউশ্যনত যাবলৈ ৰেডি হ'ল বেগটো বহু বছৰ আগৰে 2-3 বছৰ আগৰে আজি লৈ যাব সেইকাৰণে ভিডিঅ' কৰিবলৈ দিছে খুব ফূৰ্তি পাইছে সি এতিয়া গৈ আছোঁ ল'ৰাটোক টিউশ্যনত থ'বলৈ দুটা ওলাইছোঁ ঘৰৰ পৰা এইদৰে ব'লা এইদৰে গৈ আছোঁ ইমান গৰম দিছে বাপৰে এইকেইদিন বহুত বেছি পৰিমাণে স্কুলো খুলিবৰ হ'ব আৰু ছামাৰ ভেকেশ্যনটো এনেদৰেই গ'ল গাঁৱত আৰু যাম বুলি ভাবি আছোঁ যদি মানুহজনে সময় পায় ছেটাৰডেলৈকে যাম বুলি ভাবিছোঁ তো ল'ৰাটোক টিউশ্যনত লৈ আহিছোঁ আজি ভাল পাইছে নতুন বেগটো উলিয়াই দিয়াৰ কাৰণে 2 বছৰ আগৰে বেগ অকণমান সৰু হৈছে তো টিউশ্যনত আহিবৰ টাইমত সদায় মনটো অকণমান বেয়া কৰে আৰু ছামাৰ ভেকেশ্যনত টিউশ্যন নকৰোঁ বুলি কয়
তথাপিও মই লৈ আহিছোঁ কাৰণ প্ৰেক্টিছটো বন্ধ হ'লে বহুত দিগদাৰ হৈ যায় প্ৰেক্টিছ ঘৰত নপঢ়ে সৰু বাচ্চা ফ'ৰ্চ কৰিবও নোৱাৰি তো সেইকাৰণে টিউশ্যনটো কণ্টিনিউ কৰি থৈ দিছোঁ যাতে পঢ়াটো ৰাফটো কমি নাযায় ল'ৰাটো থলোঁ এতিয়া গৈ আছোঁ এইদৰে তাক থৈ ঘৰলৈ আহি আছোঁ এতিয়া ঘৰৰ কামবিলাক সামৰিবলৈ আছে এয়া আজি ফুলৰ কামখিনি কৰিম যিহেতু সি নাই লগত সি নথকা অৱস্থাত এইবিলাক কাম কৰিবলৈ পাৰোঁ নহ'লে সি বহুত ডিষ্টাৰ্ব দি থাকে মোক এয়া এল'ভেৰা গছডাল বহুত যত্ন কৰি মই আচলতে লগাইছিলোঁ কিন্তু বেয়া হৈ গ'ল মাজতে মোৰ অসুখ হ'ল জণ্ডিছ হৈ থাকিল তো কেয়াৰ ল'ব নোৱাৰিলোঁ বহুত বেমাৰ গ'ল তো মাটিখিনি শুকাই কিনে টাইট হৈ গৈছে তো মাটিখিনি গোটেই উলিয়াই লৈছোঁ লৈ কিনে মাটিখিনি গুড়া কৰি ল'ব লাগিব একেবাৰে টাইট হৈ গৈছে মই এয়া চুৰিখনেৰে একেবাৰে হানি ওলাইছোঁ মাটিখিনি তো এইদৰে ফুলনিৰ কাম কৰিব পাৰিলে বহুত ভাল লাগে বহুতকেইটা টাবেই আছে মোৰ ভাল কৰিবলগীয়া এইদৰে কামখিনি পটাপট কৰি এয়া টাবটো সম্পূৰ্ণৰূপে খালী কৰি লৈছোঁ তেতিয়াহে ভালকৈ গছজোপা ৰুব পৰা যাব মাটিখিনি মই গুড়া কৰি লৈছিলোঁ গুড়া কৰি ল'লে আচলতে গছজোপা ভালদৰে জীয়াই উঠিব সেইকাৰণে মাটিখিনি আগৰ মাটিখিনি দিছোঁ আৰু নতুনকৈও অকণমান মিক্স কৰি কিনে মাটি দিছোঁ আৰু সেইজোপা এল'ভেৰাই মই ধুনীয়াকৈ পুতি দিছোঁ ইয়াতে হৈ থাকিব কিন্তু অকণমান কেয়াৰ লৈ থাকিব লাগিব এদিনৰ মূৰে তো এনেকৈ মই এতিয়া কেয়াৰ ল'ম এইজোপা মই ধুনীয়াকৈ যত্ন কৰি কিনে এইজোপা জীয়াই তুলিম আগৰ নিচিনাকৈ তো এইদৰে মই মাটিখিনি গুড়া কৰি ধুনীয়াকৈ দি দিলোঁ ইয়াতে এনেকৈ ৰ'দত আচলতে বহুত শুকাই যায় অকণমান পানীও দি দিছোঁ পানীটো বেছি পৰিমাণে দিছোঁ যিহেতু গুৱাহাটীত গৰমটো খুব বেছি পৰিমাণে পানী ইয়াতে নাথাকিবই অলপ পিছতে গোটেই পানী শুকাই যাব এইদৰে হৈ গ'ল যত্ন কৰা আনফালে সেয়া দুপৰীয়াৰ কাৰণে আঞ্জা বনাবলৈ লৈছোঁ সেয়া আলুখিনি ডাঙৰকৈ কাটি লৈছোঁ আচলতে মাংসৰ আঞ্জা বনাম মাংস অনা গৈছিলে তো সেইকাৰণে ল'ৰাটো থৈ আহোঁতে মাংস লৈ আহিলোঁ এইদৰে আলুখিনি ভাজি লৈছোঁ মই মাংসৰ আঞ্জাত আলুখিনি ভাজি লওঁ কাৰণ আলুখিনি খাই খুবেই ভাল লাগে আনফালে এয়া পিঁয়াজ অকণমান ৰুকি লৈছোঁ মিক্সিতে এয়া এইখিনি মাংস ধুই কিনে ধুনীয়াকৈ ৰাখি থৈ দিছোঁ পানীখিনিও গৈছে পানী থাকিলে মাংস ভাজোঁতে পানীখিনি মাংসৰ লগত মিক্স হৈ যায় তেতিয়া সোৱাদটো কমকৈ লাগে সেইকাৰণে মই আগতীয়াকৈ ধুই কিনে পানীটো খুব ধুনীয়াকৈ যাবলৈ দিছোঁ এয়া আদা নহৰু 1.5 চামুচমান হ'ব পিঁয়াজখিনিও এইদৰে ৰুকি লৈছোঁ ধুনীয়াকৈ ৰুকি ল'লে মই খুব সোৱাদ পাওঁ এয়া গৰম মছলা খুন্দি লৈছোঁ খুন্দনাত গৰম মছলা দিলে খুব ভাল লাগে গোটা গৰম মছলাটো মাংসৰ কাৰণে খুব ভাল আৰু চেণ্ট এটা ওলাই ধুনীয়া চেণ্ট এয়া আলুখিনি ভাজি ল'লোঁ এতিয়া আলুখিনি মই ইয়াৰ পৰা কাঢ়ি থৈ দিম আনফালে এয়া আলু ভাজা তেলখিনিতে মই অকল মাংস ইয়াতে একো মিক্স কৰা নাই অকল মাংসখিনি ফ্ৰাই কৰি ল'ম আজি অকণমান বেলেগ পদ্ধতিত মাংসৰ আঞ্জাখন বনাম এনেকৈ বনালে খুব টেষ্টি হয় অকণমান সময় লাগে কিন্তু খাবলৈ খুব টেষ্টি হয় এইদৰে মই মাংসখিনি অকল ভাজি লৈছোঁ 10-15 মিনিট সময়ৰ কাৰণে তথাপিতো কিমানখিনি পানী ওলাইছে এয়া এইখিনিও মই কাটি ল'লোঁ কেপচিকাম আৰু বিলাহী তাৰপিছত এয়া 10-15 মিনিট সময় ভাজাৰ পিছত এয়া ধুনীয়াকৈ মই মাংসখিনি কাঢ়ি লৈ থৈ দিলোঁ এতিয়া এই তেলখিনিত মই অকণমান তেল মিক্স কৰি কিনে এটা শুকান জলকীয়া দি দিছোঁ কাৰণ বেছি জলকীয়া নিদিওঁ যিহেতু ল'ৰাটো খাব আকৌ এয়া গৰম মছলা অকণমান খুন্দি লোৱা অকণমান দি দিছোঁ আৰু অকণমান ৰাখি থৈ দিছোঁ এয়া পিঁয়াজখিনি ধুনীয়াকৈ তেলত দি দিছোঁ পিঁয়াজখিনি মই ভাজি লৈছোঁ অকণমান সময় 5 মিনিটমান সময় ভাজি লৈছোঁ ভাজি লোৱাৰ পিছতে ইয়াতে মই আকৌ আদা নহৰুৰ পেষ্ট অকণমান যিখিনি মই খুন্দি লৈছিলোঁ আদা নহৰুৰ পেষ্ট সেইখিনিও খুব ধুনীয়াকৈ ইয়াতে মিক্স কৰি দিম আদা নহৰুখিনি ভাজাত যদি ভাল হয় তেতিয়া মাংসৰ আঞ্জাখনত গোন্ধ নাপায় তো এইদৰে মই একেলগে কেপচিকাম আৰু বিলাহীও মই ইউজ কৰিলোঁ খুব ভাল লাগে এইটো দিলেও ভাজাত ভাল হ'লে একো গোন্ধ নাথাকে খুব টেষ্টি হয় আঞ্জাখন এইদৰে মই মছলাখিনি ভাজি লৈছোঁ আৰু ঢাকনি লগাই সিজিবৰ কাৰণে 10 মিনিট সময় ৰাখি দিছোঁ এয়া মছলাখিনি খুব ধুনীয়াকৈ সিজি গৈছে আৰু ইয়াতে খুব ধুনীয়া এটা চেণ্ট ওলাইছে এতিয়া ভাজি ৰখা মাংসখিনি মই এয়া দি দিলোঁ এতিয়া এইখিনি ধুনীয়াকৈ ভাজি ল'ম আজি এনেকৈ বনাইছোঁ সঁচাকৈ এনেকৈ এবাৰ বনাই খাবচোন বিৰাট টেষ্টি হয় আঞ্জাখন আৰু খুব সোৱাদ লাগে বহুত ভাল লাগে আচলতে এনেকৈ খালে মই বহুত দিনৰ মূৰত
বনাইছোঁ। এতিয়া মই শুকান মছলাখিনি দি দিলোঁ। জিৰাৰ গুড়ি দিছোঁ এয়া আধা চামুচমান দিছোঁ, এয়া ধনিয়াৰ গুড়ি আধা চামুচমান আঞ্জাখনত দি দিছোঁ মই মাংসখিনিৰ ওপৰত। তাৰে পিছত গৰম মছলাও মই প্ৰয়োজন অনুসৰি আধা চামুচ দি দিছোঁ। তাৰপিছত চিকেন মছলাও আধা চামুচৰ অকণমান কমেই দিছোঁ, চিকেন মছলাটো এয়া অকণমান দি দিছোঁ। শুকান মছলা এইখিনিয়ে ব্যৱহাৰ কৰিলোঁ। আৰু এবিধ আছে, সেইটো হৈছে মিট মছলা। এয়া মিট মছলাও অকণমান দি দিছোঁ। এইখিনি শুকান মছলা ব্যৱহাৰ কৰিছোঁ। এনেকৈ বনাই খাবচোন এদিন, খুব টেষ্টি হয়। যিবিলাকে মাংসৰ আঞ্জা বনাব নাজানে এনেকৈ যদি বনাই খুব টেষ্টি হ'ব। অকণমান পানী দি এতিয়া মাংসখিনি মই 15-20 মিনিট সময়ৰ কাৰণে ঢাকনি গুচাই ভাজিছোঁ। আৰু তাৰে পিছতে মই আলুখিনি দি দিলোঁ। আলুখিনি মই অকণমান দেৰিকৈ দিওঁ, তেতিয়া মাংসখিনি অকণমান সিজি লয়, তেতিয়া আলুখিনি মই দি দিওঁ। এতিয়া আলুখিনি দিওঁ মই 15-20 মিনিটমান সময় ভাজিম, তেতিয়াহে চিকেনখিনি খুব ধুনীয়াকৈ সিজিব। যিহেতু লোকেল চিকেন অকণমান সিজোতে পলম হয়। তাৰে পিছতে মই গৰম পানী ব্যৱহাৰ কৰিছোঁ। এই উতলা গৰম পানী মই আঞ্জাখনত দি দিলোঁ। ভাজা হৈ গ'ল, আধা ঘণ্টামান ভাজাৰ পিছত এয়া পানী দিছোঁ, গৰম পানী। তাৰে পিছতে উতলিবলৈ দিছোঁ। আচলতে ইয়াতে এয়া খুন্দি লোৱা গৰম মছলাখিনিও মই অকণমান আছিল যে, সেইখিনিও মই গৰম মছলা দি দিলোঁ। আঞ্জাখন খুব টেষ্টি হ'ব, কিন্তু পনীয়াকৈ বনাইছোঁ। লোকেল চিকেনৰ পনীয়া মাংস খাই পাইছেনে? এনেদৰে বনাবচোন এদিন, খুব টেষ্টি আৰু খাই ভাল পাব। পনীয়াকৈ বনাইছোঁ আঞ্জাখন, খুব ভাল লাগিব। আৰু ধনিয়া দি দিলোঁ শেষত মই। আৰু জ্বলা খাই যদি জ্বলাও বেছিকৈ দি দিব পাৰে। আমাৰ জ্বলাটো মানুহজনে খাব, কিন্তু এই ল'ৰাটো খাব যিহেতু কমকৈ দি দিলোঁ মই। এইদৰে আজিৰ আঞ্জাখন ৰেডি হৈ গ'ল। এনেদৰে এদিন বনাই খাব আৰু খুব টেষ্টি পাব।